নমস্কাৰ, জে আৰ জি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰৰ দ্বাৰা নতুনকৈ আৰম্ভ কৰা আদৰ্শ বিদ্যালয় সংগঠনত খালী হোৱা প্ৰায় 486টা শিক্ষক পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি কি লাগিব, লগতে ফিজ কিমান হয়, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া আদৰ্শ বিদ্যালয় সংগঠন অসম চৰকাৰে নতুনকৈ আৰম্ভ কৰা যিবিলাক ইংলিছ মিডিয়ামৰ স্কুল হয়, ইয়াতে টিচাৰ, কম্পিউটাৰ টিউটৰ এণ্ড লেবৰেটৰী এছিষ্টেণ্টৰ বাবে পদ খালী হৈছে। এতিয়া এই যি সংগঠন মানে আদৰ্শ বিদ্যালয়, এই আদৰ্শ বিদ্যালয় CBSF এফিলিয়েটেড ইংলিছ মিডিয়াম স্কুল হয়। পদসমূহ কি কি প্ৰথমতে চোৱা, পোষ্ট কেটেগৰী পোষ্ট গ্ৰেজুৱেট টিচাৰ। পোষ্ট গ্ৰেজুৱেট টিচাৰৰ পদ আছে ইয়াত 143টা আৰু ষ্টাৰ্টিং এনাম পাৰ পেকেজ হ'ব 510,540 টকা উইথ এপ্লিকেবল এনুৱেল ইনক্ৰিমেণ্ট। নেক্সট আহিলে গ্ৰেজুৱেট টিচাৰৰ 195টা পোষ্ট আৰু ইয়াত এনুৱেল পে' হ'ব 345,924 টকা। নেক্সট আহিলে এছিষ্টেণ্ট টিচাৰ, এছিষ্টেণ্ট টিচাৰৰ 115টা আৰু ইয়াত 307,848 টকা হ'ব এনুৱেল পে'। নেক্সট আহিলে কম্পিউটাৰ টিউটৰ ফিক্সড পে' আৰু কম্পিউটাৰ টিউটৰৰ পদ আছে 24টা আৰু 300,000 টকা হ'ব বছৰি ইনকাম। লেবৰেটৰী এছিষ্টেণ্টৰ ফিক্সড পে' 9টা পদ আছে আৰু ষ্টাৰ্টিং এনুৱেল হ'ব পে' 180,000। এতিয়া টোটেল পদ যিহেতু 486টা, গতিকে এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব তোমালোকে চাই লোৱা। আৰু সবিশেষ জানিবৰ বাবে এই যিখন নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তেতিয়াও তোমালোকে সবিশেষ জানিব পাৰিবা। ডিষ্ট্ৰিক্ট ৱাইজ ডিটেইলছ অফ ভেকেঞ্চি ইয়াত দিয়া আছে, যদি তোমালোকে চাব খোজা এইখিনি চাই ল'বা, কোনটো ডিষ্ট্ৰিক্টত কিমান পদ খালী আছে, কোনটো পদৰ বাবে কিমান কিমান পদ খালী আছে ইয়াত সবিশেষ দিয়া আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন ক্ৰাইটেৰিয়া, মিনিমাম এডুকেশ্যনেল এণ্ড প্ৰফেচনেল কোৱালিফিকেশ্যন ফৰ এনগেজমেণ্ট গ্ৰেজুৱেট টিচাৰ আৰ্টছ এণ্ড ছায়েন্স। এতিয়া ফৰ এনগেজমেণ্ট অফ পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰ্টছ দ্য কেণ্ডিডেট মাষ্ট প্ৰচেছ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন আৰ্টছ ফ্ৰম এ ৰিজনেল ইউনিভাৰ্চিটি। নেক্সট আহিলে বেচেলৰ অফ এডুকেশ্যন, BEd ডিগ্ৰী লাগিব আৰু পোষ্ট গ্ৰেজুৱেটটো হ'ব লাগিব ছাবজেক্ট ৱাইজ। নেক্সট এনগেজমেণ্ট ফৰ পোষ্ট গ্ৰেজুৱেট টিচাৰ ছায়েন্স, ছায়েন্সতো একেই পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব ছাবজেক্ট ৱাইজ, আৰু বেচেলৰ অফ এডুকেশ্যন BEd ডিগ্ৰী থাকিব লাগিব। পোষ্ট গ্ৰেজুৱেট টিচাৰৰ ছিলেকশ্যন প্ৰচেছটো কি হ'ব ইয়াত দিয়া আছে, এইখিনি তোমালোকে নটিফিকেশ্যনখনত চাই ল'বা। গ্ৰেজুৱেট টিচাৰৰ কোৱালিফিকেশ্যনখিনি হ'ল গ্ৰেজুৱেট ইন আৰ্টছ উইথ ছাবজেক্ট মেজৰ ছাবজেক্ট 55% মাৰ্কছ থাকিব লাগিব BEd আৰু বেচেলৰ অফ এডুকেশ্যন মানে BEd লাগিব। নেক্সট আহিলে ফৰ দ্য পোষ্ট অফ গ্ৰেজুৱেট টিচাৰ ছায়েন্স, গ্ৰেজুৱেট হ'ব লাগিব ছায়েন্সৰ আৰু BEd ডিগ্ৰী থাকিব লাগিব। ছিলেকশ্যন প্ৰচেছ ইয়াত একেই হয় পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰু BEd টিচাৰৰ বাবে। নেক্সট আহিলে গ্ৰেজুৱেট টিচাৰ, গ্ৰেজুৱেট টিচাৰৰ হিন্দী পোষ্টৰ বাবে ইয়াত প্ৰবীণ ৰত্নই হ'ব লাগিব হিন্দী আৰু 55% মাৰ্কছ থাকিব লাগিব, লগতে BEও থাকিব লাগিব 55%ৰ, BEdটো থাকিবই লাগিব। নেক্সট মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন ফৰ এনগেজমেণ্ট এছিষ্টেণ্ট টিচাৰ, এছিষ্টেণ্ট টিচাৰৰ বাবে আৰ্টছ আৰু ছায়েন্সৰ গ্ৰেজুৱেট হ'লে আবেদন কৰিব পাৰিবা, 55% মাৰ্কছ লাগিব আৰু DLED থাকে যদি তেতিয়াও আবেদন কৰিব পাৰিবা। ছায়েন্সৰ হ'লে ছায়েন্সৰ গ্ৰেজুৱেট হ'ব লাগিব, আৰ্টছৰ পদৰ বাবে আৰ্টছৰ গ্ৰেজুৱেট হ'ব লাগিব। নেক্সট আহিলে কম্পিউটাৰ টিউটৰ, কম্পিউটাৰ টিউটৰৰ বাবে MCA, MSc, MTech হ'লে আবেদন কৰিব পাৰিবা, লগতে বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া ইয়াত আছে, সেইখিনি তোমালোকে চাই ল'বা। নেক্সট আহিলে লেবৰেটৰী এছিষ্টেণ্ট, লেবৰেটৰী এছিষ্টেণ্টৰ হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আবেদন কৰিব পাৰিবা, কিন্তু 55% হ'ব লাগিব, ছায়েন্সৰ হ'ব লাগিব। নেক্সট এপ্লিকেশ্যন ফিজখিনি চাই লোৱা, পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বাবে 350, গ্ৰেজুৱেট টিচাৰৰ বাবে 200, এছিষ্টেণ্ট টিচাৰৰ বাবে 150, কম্পিউটাৰ টিউটৰৰ বাবে 100 আৰু লেবৰেটৰী এছিষ্টেণ্টৰ বাবে 100 হয়। মেৰ পৰা অফিচিয়েল ৱেবছাইট https.dteassam.gov.in অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট এতিয়ালৈকে কিন্তু ঘোষণা কৰা নাই, গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছা তোমালোকে অতি সোনকালে আবেদন কৰা। এতিয়ালৈকে লাষ্ট ডেট দিয়া নাই, কিন্তু লাষ্ট ডেট পটককৈ ঘোষণা কৰিব চৰকাৰে। আৰু কি কি লাগিব ইয়াতে চাই লোৱা, পাছপোৰ্ট ছাইজ, কালাৰ ফটোগ্ৰাফ, SLC এডমিট কাৰ্ড, এইখিনি ইয়াতে দিয়া আছে, সবিশেষ তথ্যখিনি তোমালোকে এই নটিফিকেশ্যনখনত চাই ল'বা। আজিৰ ভিডিঅ'টোত আমি এইখিনি তথ্য তোমালোকৰ বাবে আগবঢ়াইছোঁ, যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা, ধন্যবাদ।